নমস্কাৰ বন্ধুসকল, প্ৰাচীন হেয়াৰ চেল কেয়াৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। লগতে আজিৰ এই ভিডিঅ'ত লৈ আহিছোঁ আন এটি আয়ুৰ্বেদিক প্ৰডাক্ট, যাৰ নাম হ'ল আই কেয়াৰ ড্ৰপছ। চকুৰ বিভিন্ন ধৰণৰ সমস্যা দেখা পোৱা যায়। যিহেতু বায়ুমণ্ডল আমাৰ প্ৰদূষিত হৈছে, ধূলি মাকতি, আমি ওলাই গ'লেই চকুত আমাৰ ধূলি মাকতি কৰি বিভিন্ন ধৰণৰ বীজাণু আমাৰ চকুত আহি যায়। আৰু যাৰ কাৰণে আমাৰ চকুবোৰ জাল মাৰি ধৰে, খচখচাই, ৰঙা পৰে, চকু ফেচকুৰিয়াই, চকুৰ বিষ হয়, এনেধৰণৰ বিভিন্ন সমস্যা দেখা পোৱা যায়। আৰু এনে হ'লেই চকুৰে বহুত কষ্ট পায়, লগতে আপুনি নিজেও বহুতে অসুখী ফিল কৰে। এনেবোৰ সমস্যাৰ পৰা হাত সাৰি থাকিবৰ কাৰণে প্ৰাচীন হেয়াৰ চেল কেয়াৰ প্ৰাইভেট লিমিটেডে সম্পূৰ্ণৰূপে আয়ুৰ্বেদিক পদ্ধতিৰে তৈয়াৰ কৰি লৈ আছে চকুৰ বাবে এটা আই কেয়াৰ ড্ৰপছ। ই সম্পূৰ্ণৰূপে প্ৰাকৃতিক আৰু ইয়াত কোনো ধৰণৰ পাৰ্শ্বক্ৰিয়া নাই, কেমিকেল এড কৰা হোৱা নাই, গতিকে আমি বিনা দ্বিধাই ব্যৱহাৰ কৰিব পাৰে। আই কেয়াৰ ড্ৰপছত আছে কেহেৰাজ, পূৰ্ণনভা, গ্লিচাৰিন, মৌ, গোলাপ জল ইত্যাদি কৰি বিভিন্ন ধৰণৰ প্ৰাকৃতিক সামগ্ৰী একগোট কৰি সম্পূৰ্ণৰূপে আয়ুৰ্বেদিক পদ্ধতিৰে প্ৰাচীন হাৰ্বছ প্ৰাইভেট লিমিটেডে তৈয়াৰ কৰি উলিয়াইছে আই কেয়াৰ ড্ৰপছ। ইয়াৰ দুটুপালকৈ ৰাতিপুৱা এবাৰ আৰু ৰাতি এবাৰ চকুত আপুনি দুয়োটা চকুত এটোপাল এটোপাল দুটুপাল আপোনাৰ চকুত আপুনি যদি দৈনিক ব্যৱহাৰ কৰে, তেনেকুৱা ধৰণৰ যদি আপোনাৰ সমস্যা হৈ যায়, চকু জাল মাৰি ধৰিছে, চকু বিষাইছে, ৰঙা পৰিছে, চকু খচখচাইছে, ফেচকুৰি আছে, এনেবোৰ সমস্যা আপোনাৰ দূৰ হৈ যাব। ইয়াৰ বজাৰ মূল্য হৈছে 155 টকা। ইয়াক প্ৰাচীন হাৰ্বছ হেল্থ কেয়াৰ প্ৰাইভেট লিমিটেডৰ পৰা আপুনি যদি ক্ৰয় কৰিব বিচাৰে, তেনেহ'লে স্ক্ৰীণত দিয়া নম্বৰত যোগাযোগ কৰি লৈ আনিব পাৰিব প্ৰাচীন হাৰ্বছৰ আই কেয়াৰ ড্ৰপছ। যদি এনেবোৰ ভিডিঅ' আপুনি সঘনাই পাব বিচাৰে, তেনেহ'লে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাবলৈ নাপাহৰিব। লগতে ভিডিঅ'বোৰ চাই কেনে পাইছে কমেণ্ট কৰি আমাক জনাব। আজিৰ ভিডিঅ' চাই যদি আপুনি ভাল পায়, তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।